যেন মানৱতা নোহোৱা হল মহানগৰীত। গণেশগুৰিত হিট এণ্ড ৰানৰ চাঞ্চল্যকৰ ঘটনা, ভয়ংকৰ এই দৃশ্য চাই থাকিব নোৱাৰিব। চোৱাটো বাদেই ভাবিবলৈও ভয়ংকৰ। সম্পাদিত ৰূপত দেখুওৱা চিচি ফুটেজত এই গাড়ীখনৰ প্লাৰ কৰা অংশত চকাই চুচুৰাই আনিছে এটা মৃতদেহ। গণেশগুৰি উৰণ সেতুৰ তলত এখন তীব্ৰবেগী বাহনে জু ৰোডৰ পৰা আহি জি এছ ৰোডেৰে টাৰ্ণ লওঁতেই মাজপথত মহতিয়াই নিলে এজন লোকক। কিন্তু ব্যক্তিজনক খুন্দা মাৰি ৰৈ যোৱাটো বাদেই চকাৰ তলত 50 মিটাৰৰো অধিক বাট এইদৰে নিৰ্দয়ভাৱে চুচুৰাই পলাই গ'ল বাহন চালক। পিছে পিছে এজন বাইক আৰোহীয়ে এই সমগ্ৰ দৃশ্য প্ৰত্যক্ষ কৰি টভক মাৰি ৰ'ল। আৰু তাৰ পিছতেই অঞ্চলটোত গোট খোৱা মানুহে তেজৰ লোৰ দেখি গম পালে ক'ৰ পৰা কলৈ চুচুৰাই আনি এইদৰে বাহনখনে সংঘটিত কৰিলে এক নৃশংস হত্যাকাণ্ড। হয়, হত্যাকাণ্ড, কিয়নো দুৰ্ঘটনাৰ পিছত কণমানো সহানুভূতি নেদেখুৱাই বাহনত অহা মানুহ নামধাৰী পাখণ্ডই এইদৰে এজন মানুহক মাৰি পেলাই থৈ গুচি গ'ল তীব্ৰ গতিত। বিশ্বকৰ্মা পূজাত মহানগৰ ব্যস্ত হৈ থকাৰ পিছতেই নিশা প্ৰায় 2 বজাত সংঘটিত হ'ল এই ভয়ংকৰ ঘটনাটো। মুম্বাইৰ চলমান খানৰ হিট এণ্ড ৰানৰ অনুৰূপ এই ঘটনাটোত কোনো উদণ্ড চালকে মাজনিশা পদপথত আশ্ৰিত শুই থকা লোকৰ ওপৰেৰে চলাই নিছিল বাহনখন। দুৰ্ঘটনাটোত থিতাতে মৃত্যু ঘটিছিল লোকজনৰ। ইয়াৰ পিছতে এই ঘটনাস্থলীত উপস্থিত হয় দিছপুৰ আৰক্ষী। পিছে নিহত লোকজন কোন, কোনে দুৰ্ঘটনা সংঘটিত কৰিলে তাৰ ৰহস্য এতিয়াও ফাদিল হোৱা নাই। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।